डॉक्टर मालगंदा। अनबद्य बरंगणीरे असमीया साहित्य जगत समृद्ध करि चिरबिदाय मागिले हुमेन बरगोहाय। सांबादिकता, गल्प, कविता, उपन्यास आरु मननशील प्रबन्धकार हिसाबे अद्वितीय ख्याति अर्जिसिल बरगोहाय। अपूर्व गद्यशैलीरे हुमेन बरगोहाय समृद्ध करिले आधुनिक असमीया साहित्य। हुमेन बरगोहायर महाप्रस्थान অবসান ঘটিল এক বর্ণাঢ্য সাহিত্য যুগৰ, অন্ত পৰিল এক অনন্য প্ৰেৰণাৰ, উকা হল সাংবাদিকতা সাহিত্যৰ ক্ষেত্ৰ। শতবৰ্ষ গৰকাৰ আত্মবিশ্বাস প্ৰকাশ কৰিছিল হোমেন বৰগোহাঁয়ে। জীৱন জীয়াই থকাতকৈ উদযাপন কৰি ভালপোৱা হোমেন বৰগোহাঁয়ে প্ৰায়ে লিখিছিল জীৱনৰ কথা। স্বাস্থ্য সাধনা আৰু জীৱন লালসা আছিল তেওঁৰ অন্যতম মূল মন্ত্ৰ। আনকো সুস্থ সবলভাৱে জীয়াই থাকি জীৱনৰ মধুপান কৰিবলৈ অহৰ্নিশে প্ৰেৰণা যোগাই অহা এইগৰাকী মহান ব্যক্তিক কাবু কৰি পেলালে কাল কৰোণাই। 89 বছৰ বয়সলৈ সুস্থ আৰু কৰ্মক্ষম জীৱন কটোৱা হোমেন বৰগোহাঁইক তলাব পৰা নাছিল কোনো ৰোগে। কিন্তু অসমীয়াৰ জাতীয় দুৰ্ভাগ্য যে হঠাতেই মানৱ জাতিলৈ আতংক কঢ়িয়াই অনা কৰোণাৰ সংক্ৰমণৰ পাছতেই স্বাস্থ্য ভাগি পৰা বিশিষ্ট কথাশিল্পীগৰাকী বুধবাৰে পুৱা ঢলি পৰিল চিৰনিদ্ৰা। হোমেন বৰগোহাঁই মানেই এক অনন্য সাহিত্য যুগ, আধুনিক সাংবাদিকতাৰ বাটকটীয়া আৰু মানৱ সমাজৰ প্ৰেৰণাৰ উৎস। তাহানিতে অসামৰিক সেৱাৰ বিষয়া হিচাপে চৰকাৰী চাকৰি পাইছিল হোমেন বৰগোহাঁইয়ে। কিন্তু চৰকাৰী বিধি বাধকতাৰ মাজত চলিব পৰা নাছিল স্বাধীন চেতিয়া বৰগোহাঁইয়ে। সেয়ে 12 বছৰীয়া চৰকাৰী চাকৰি ত্যাগ কৰি সাংবাদিকতাক বৃত্তি হিচাপে আঁকোৱালি লয়। আৰম্ভ হল এক অনিশ্চিত আৰু প্ৰত্যাহ্বানমূলক যাত্ৰা। কিন্তু সময়ত তেওঁ প্ৰতিপন্ন কৰিলে প্ৰকৃততে তেওঁ আছিল সঁচা সাংবাদিক, সঁচা সাহিত্যিক আৰু সমাজৰ প্ৰতি প্ৰকৃত দায়বদ্ধ লোক। 1962 চনত নীলাচল কাকতৰ সম্পাদনাৰে সাংবাদিকতাৰ ক্ষেত্ৰখনত প্ৰৱেশ কৰাৰ পাছত আৰু পিছলৈ উভতি চাবলগীয়া হোৱা নাই বৰগোহাঁইয়ে। পৰৱৰ্তী সময়ত নাগৰিক, অসমবাণী, হাতখৰি, সূত্ৰধাৰ, কিশোৰ, GNRC স্বাস্থ্যকে ধৰি কেইবাখনো গুৰুত্বপূৰ্ণ কাকত আলোচনী সম্পাদনা কৰে। তেওঁৰ সম্পাদনাতেই প্ৰকাশ হয় আধুনিক সাংবাদিকতাৰ প্ৰতিভূ দৈনিক কাকত আমাৰ অসম। আমাৰ অসম দীৰ্ঘদিনে সম্পাদনা কৰাৰ পাছত নিয়মীয়া বাৰ্তা কাকতৰ মুখ্য সম্পাদক হিচাপে মৃত্যু পৰ্যন্ত দায়িত্ব পালন কৰে হোমেন বৰগোহাঁইয়ে। অধ্যয়ন আৰু লেখাই জীৱনৰ পথ হিচাপে লোৱা হোমেন বৰগোহাঁইৰ সাহিত্য অৱদানো অতুলনীয়। শতাধিক গ্ৰন্থ ৰচনা কৰি সাহিত্য ভঁৰাল চহকী কৰা হোমেন বৰগোহাঁইৰ অন্যতম গ্ৰন্থ হ'ল আত্মানুসন্ধান, মোৰ সাংবাদিক জীৱন, ধুমুহা আৰু ৰামধেনু, বিষণ্ণতা, উচ্চাকাংক্ষা, গদ্যৰ সাধনা, হালধীয়া চৰাই বাওধান খাই, পিতা পুত্ৰ, পাঠকৰ টোকাবহী, প্ৰজ্ঞাৰ সাধনা অন্যতম। 1978 চনৰ পিতা পুত্ৰ উপন্যাসৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটাৰে বিভূষিত হৈছিল। লগতে তেওঁ প্ৰদান কৰা হৈছিল মেগৰ বঁটাকে ধৰি বহু সন্মান আৰু বঁটা। হোমেন বৰগোহাঁইৰ অনুপম গদ্যশৈলীৰ আছিল অনন্য শক্তি। সাৱলীল ভাষা আৰু শব্দ প্ৰয়োগৰ বাবে প্ৰচুৰ জনপ্ৰিয়তা অৰ্জন কৰা হোমেন বৰগোহাঁইৰ লেখাই চুই গৈছিল প্ৰতিজন পাঠকৰ অন্তৰ। সাংবাদিক, কবি, উপন্যাসিক, প্ৰবন্ধকাৰ হিচাপে আজীৱন খ্যাতি অৰ্জন কৰা হোমেন বৰগোহাঁই আছিল বিশ্ব সাহিত্যৰ অন্যতম ৰসিক পাঠক। বিশ্বৰ বহু বিখ্যাত লোকৰ জীৱন, সংগ্ৰাম আৰু প্ৰেৰণাদায়ক কৰ্মৰ বিষয়ে ৰাজ্যৰ পঢ়ুৱৈক চিনাকি কৰাই দিয়া অন্যতম ব্যক্তি আছিল হোমেন বৰগোহাঁই। সন্দেহ নাই, স্মৰণীয় হৈ ৰ'ব হোমেন বৰগোহাঁইয়ে অসমীয়া সমাজ জীৱনলৈ আগবঢ়োৱা অৱদান চিৰদিন চিৰকাল। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। নৱনিৰ্বাচিত মন্ত্ৰীসকলক লগত লৈ সদ্যপ্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহলৈ গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। পুৱাই সৰ্বানন্দ সোণোৱালৰ বাসগৃহত উপস্থিত মুখ্যমন্ত্ৰী শৰ্মা সৰ্বানন্দ সোণোৱালক সৌজন্যমূলক সাক্ষাৎ কৰে মন্ত্ৰীসকলে। নতুন মন্ত্ৰীসভাৰ গামোচাৰে সম্বৰ্ধনা জনালে প্ৰাক্তন মুখ্যমন্ত্ৰী সোণোৱালে। নৱনিযুক্ত মন্ত্ৰীসকলে প্ৰাক্তন মুখ্যমন্ত্ৰীসকলৰ পৰা দিহা পৰামৰ্শ গ্ৰহণ কৰে।
সোণোৱালৰ সাক্ষাতৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে আছিল মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, চন্দ্ৰমোহন পাটোৱাৰী, অজন্তা নেওগ, পীয়ুষ হাজৰিকা, কেশৱ মহন্ত, অশোক সিংহাল, সঞ্জয় কিষাণ, যোগেন মহন, ডক্টৰ অনুজ পেগো আৰু বিমল বৰা। প্ৰেমৰ সংঘাতৰ পৰিণতিত শেষ হৈ গ'ল এখন সংসাৰ। তিনি বছৰ বয়সতে নিথৰুৱা হ'ল এটা কণমানি সন্তান। বিয়াৰ চাৰি বছৰ পাছতে পত্নীক হেৰুৱালে অসহায় স্বামীয়ে। তীৰ্থনগৰী হাজোৰ ঘটনা এতিয়া চৰ্চিত হৈছে সমগ্ৰ ৰাজ্যতে। প্ৰেম, প্ৰতাৰণা আৰু এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। প্ৰেমত সংঘাতৰ বাবে হাজোৰ তিনি নম্বৰ মনাহকুছিৰ বোৱাৰীক হত্যা কৰাৰ কথা স্বীকাৰ ঘাতক বিজয় দাসক। অবৈধ ৰিলেচনশ্বিপ আছিলে আৰু তাৰ পৰিণতিতে এইটো হত্যাকাণ্ড সংঘটিত হৈছিল। সোমবাৰে নিশা সংঘটিত হৈছিল এই লোমহৰ্ষক হত্যাকাণ্ডটো। নৈশ সান্ধ্য আইনৰ মাজতেই ঘৰৰ পৰা ওলাই গৈছিল স্বামী। মহিলাগৰাকীৰ কণমানি পুত্ৰৰ সৈতে কাষৰে সম্বন্ধীয় লোকৰ ঘৰলৈ গৈছিল শাহুৱে। তেনেতেই হঠাৎ ব্যাহত হৈছিল বিদ্যুৎ সংযোগ। তাৰেই সুযোগ লৈ বিশ্বজিৎ ডেকাৰ ঘৰত প্ৰৱেশ কৰিছিল ঘাতক বিজয় দাসে। মুহূৰ্তৰ ভিতৰতে বিশ্বজিৎ ডেকাৰ পত্নীক এই ডেকাৰখনেৰে উপৰ্যপৰি খপিয়াই আন্ধাৰৰ সৈতে মিলি গৈছিল বিজয়। তাৰ পাছতেই হাহাকাৰ লাগিছিল হাজোৰ তিনি নম্বৰ মনাহকুছি। সেই নিশাই পৰিয়ালৰ লোকে সন্দেহ কৰিছিল বিজয় দাসৰ ওপৰত। সেই সন্দেহৰ আধাৰতেই তদন্ত চলাই চৌব্বিছ ঘণ্টাৰ ভিতৰতে হাজো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিজয় দাসক। হত্যাকাণ্ড জড়িত হিচাপে বিজয় দাস নামৰ মানুহজনক আমি আটক কৰোঁ আৰু আজি আমি তেওঁ যিখন আমাৰ ৱেপন ইউজ কৰিছিলে সেইখন আমি এটা পুখুৰী সিঁচি আমি উদ্ধাৰ কৰিব সক্ষম হৈছোঁ। প্ৰেমিকাক হত্যা কৰি আত্মহত্যাৰ চেষ্টা কৰিছিল বিজয়। পাঁচ মুহূৰ্ততে সিদ্ধান্ত সলনি কৰিলে বিজয়। চিপ ল'বলৈ অনা ৰছীডাল ঠাইতে পেলাই আঁতৰি গ'ল বিজয়। তেজ লগা ডেকাৰখন পেলাই দিলে এই পুখুৰীত। কিন্তু তাৰ কিছু সময়ৰ পাছতেই হাজো আৰক্ষীৰ জালত পৰিল বিজয়। বোৱাৰীগৰাকীক হত্যা কৰাৰ কথা স্বীকাৰ কৰাৰ পাছতেই হত্যাকাণ্ডত ব্যৱহৃত অস্ত্ৰ বিচাৰি অভিযান চলালে আৰক্ষীয়ে। নিশাৰ পৰা অভিযান চলাই বুধবাৰে পুৱাৰ ভাগত ডেকাৰখন উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষী। সকলো তথ্য প্ৰমাণ গোটোৱাৰ পাছত সম্প্ৰতি ঘাতক বিজয় দাসক যথোপযুক্ত শাস্তি দিয়াৰ ব্যৱস্থা লৈছে হাজো আৰক্ষীয়ে। হাজোৰ পৰা ধীৰাজ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। চিটি এইট নাট আছে আৰু খবৰ, কিন্তু তাৰ আগতে লৈছোঁ পুনৰ এটা বিৰতি।